প্রবক্ষ্যামন্যনসুয়বি রাজবিজ্জরাজগুইহম পবিত্রম ইদমুতমম পবিত্রম ইদমুতমম ভগবন্তর ভক্তি অনুষ্ঠান অতি পবিত্র আৰু অতি উত্তমৰো উত্তম কৰিবলৈ কেনেকুৱা সমস্তজন আই বাপ সমস্তজন যুৱক যুৱতী রাজবিদ্যার গুহম পবিত্রিদমোত্তমৎসাবগম ধর্ম শুশ্রুখম করতুম ব্যয় শুশ্রুখম করতুমব্যয় ভগবন্তর ভক্তি অনুষ্ঠান সামৰি অনুষ্ঠান ভাগক কি বুলি কৈছে ৰাজবিদ্যা বুলি কৈছে আৰু এই ভগৱন্তৰ গুৰুদেৱ নাম ভকতৰ গুঞ্জখৰ সমাহাৰ হোৱা অনুষ্ঠান ভাগক ৰাজবিদ্যা ৰাজগুজতম তত্ত্ব বুলি কৈছে আৰু ইয়াক বুজিবৰ কাৰণে এৰে কাৰোবাৰ দ্বাৰাই ইয়াক বুজিব লাগিব নেকি নহয় তাৱগম ধৰ্মম ভগৱন্তৰ গুঞ্জ বুজিবৰ কাৰণে এই অধ বা আমাৰ সব নিমিত্তহে হয়তো আমাকৈ আপোনাৰ সবে বেছিকেহে বুজি আছে সেই কথাটো কৈছে ততক্ষগম মানে প্ৰত্যেকজন ব্যক্তিয়ে প্ৰত্যেকগৰাকী আয়ে নিজে নিজে বুজি পাই যায় নিজে নিজে উপলব্ধ হৈ যায় কৰিবলৈ কেনেকুৱা নহয় কৰিলে কি হয় কোনো কাৰণত ভগৱন্ত ভকতীৰ অকণো বিনাশ নাই কৰিবলৈ অতি সৰল সহজ আৰু অকণমান কৰিলেই তাৰ অবিনাশী ফল জন্মে জন্মান্তৰে যুগ যুগান্তৰে লগ হৈ যায় প্ৰত্যেকজন মানুহৰ প্ৰত্যেকগৰাকী আই মাতৃৰ লগত এনেকুৱা মহিমাযুক্ত ভগৱন্তৰ বৈকুণ্ঠ ধামৰ বৰ্ণনা বৰ্তমান পদে প্ৰকাশ কৰি আছে কৈছে কথাসমূহ প্ৰকাশ হৈছে ক'ত ব্ৰহ্ম লোকত তাৰ আগত কৈছে ইন্দ্ৰ আদি দেৱতাসকলৰ আগত ব্ৰহ্মাই কথাখিনি কৈ আছে সেই দেৱগণ ভগৱন্তৰে কৃপাত এদিনাখন যেতিয়া চাৰি সিদ্ধই সেই পৰম ধাম বৈকুণ্ঠপুৰীৰ সপ্তম দুৱাৰত উপনীত হৈছিল সেই চাৰি সিদ্ধই বৈকুণ্ঠ ধামক কি ৰূপত দেখা পাইছিল জানানে মন কৰাচোন হে দেৱণ এইবোৰেই বৈকুণ্ঠ ধামৰ মহামহিমাৰ কথা প্ৰকাশ কৰোঁতে পদৰ লগত এই কথাসমূহ ওলাই গ'ল যে বকুণ্ঠ ধানু স্বাভাৱিকতেই তাৰ তিনি তৰু গছ লতা সকলোৱেই ঈশ্বৰ ভক্তি কৰাৰ অপূৰ্ব মহিমাৰ অংশীদাৰ আৰু তাৰ সেই বকুণ্ঠ ধামৰ সকলো আই বাপে স্বয়ং ভগৱান কৃষ্ণ যেনেকুৱা তেনেকুৱাই কৃষ্ণনো কোনজন পাৰিষত্নো কোনজন ভকত কোনজন কৃষ্ণনো কোনজন ধৰিবগৈ নোৱাৰি এবাৰ এই সম্পৰ্কে ভগৱান কৃষ্ণক অৰ্জুনে জানিব বিচাৰিলে সফা অৰ্জুনে সুধিলে মোক কুৰুক্ষেত্ৰৰ অনক্ষণত গীতাৰ জ্ঞানহে কোৱা হ'ল বকুণ্ঠৰ বিষয়েতো মোক একো কোৱা নাই অকণমান মোক বকুণ্ঠ ধামৰ মহিমাৰ সম্পৰ্কে ক'ব নেকি বাৰু ভগৱান কৃষ্ণ অকণমান আচৰিত হৈ গ'ল হৰি হৰি মইতো বকুণ্ঠ ধৰ্মৰ বিষয়ে মই নিজেই ভালকে নাজানো সষাই সুধিছে তেতিয়া মই নক'লেও দিগদাৰ হ'ব কওঁ বা কি বুলি তথাপিতো ক'বই লাগিব সষা মোৰ প্ৰিয় বান্ধৱ বকুণ্ঠৰ বৰ্ণনা কেনেধৰণে কৰিছে মন কৰিব লগা মন কৰিব ভগৱান কৃষ্ণই কি কি বুলি ক'লেখিনি আমি মন কৰিব লগা আছে ৰাম শুনি দাম দৰ বিলন্তয়ো তৰ শুনিও পখিঅৰ্জুন বকুণ্ঠ থানৰ মহিমা অনন্ত মইতো কৈ শেষ কৰিব নোৱাৰো মই কেইটামান গুণহে তোমাৰ আগত মই কব পাৰিম তুমি একো বেয়া নাপাবা কবলৈ হওক ভকতে নীলত সমস্তৰে চাৰিহাত কথা অৰ্জুন মোৰ বকুণ্ঠ থানত থকা সমস্তজন ভকত পাৰিষদ মোৰ সমান মোৰ সৈতে সকল প্ৰত্যেকজনেই সমান মোৰ মন বুদ্ধি যিমান সৎ মোৰ বকুণ্ঠ থানত থকা প্ৰত্যেকজন ভকত পাৰিষদৰ মন বুদ্ধিবিলাকো সিমানেই সৎ কৃষ্ণৰ মন বুদ্ধি যিমানো উদাৰ কৃষ্ণৰ মন আৰু বুদ্ধি যিমান বিশাল সিমানেই বকুণ্ঠ থানত থকা ভগৱন্তৰ কৃপামৰ্মে বকুণ্ঠত পাৰিষদ বা ভকত হৈ থকা প্ৰত্যেকজন ভকত পাৰিষদৰ মন বুদ্ধিবিলাকো ভগৱন্ত মন বুদ্ধি যেনেকুৱা তেনেকুৱাই আৰু ভগৱন্তৰ ৰূপটো যেনেকুৱা প্ৰত্যেকজন ভকত পাৰিষদৰ ৰংবোৰো তেনেকুৱা নহয় শৰীৰৰ ৰংবিলাকো তেনেকুৱাই কৃষ্ণৰ ৰূপটো যেনেকুৱা তেনেকুৱাই নহয় ভগৱন্তই কৈছে যে সখী চোৱাচোন মোৰ শৰীৰটো নীল বৰণীয়া যে মোৰ বকুণ্ঠ থানত থকা প্ৰত্যেকজন ভকত পাৰিষদৰ শৰীৰৰ ৰংবিলাকো নীল বৰণীয়াই মই যে পিতবস্ত্ৰ পৰিধান কৰোঁ মোৰ বকুণ্ঠ থানত থকা প্ৰত্যেকজন ভকত পাৰিষদেও পিত বস্ত্ৰকে পৰিধান কৰে মই চতুৰ্ভুজীয়া মোৰ বকুঠানৰ প্ৰত্যেকজন ভকত পাৰিষলৈ চতুৰ্ভোজ ভগৱন্তই চতুৰ্ভোজ কাৰণে ভগৱন্তৰ হাতত স্বাভাৱিকতে শংখ চক্ৰ গদা পদ্ম চাৰি বস্তু থাকে তে মোৰ পাৰিষদসকলো চতুৰ্ভুজীয়া যিহেতু পাৰিষদসকলৰ হাতত মোৰ হাতত থকা বস্তু কিপদ থাকিব নে নাথাকিব নিশ্চয় আছে সেইকাৰণে তাত কি কৰে জানা অ শংখ চক্ৰ গহদা পদ্ম ধৰি ৰত্নবিমানত পক্ষী অমে কপিমিনী বেৰহী সেৱা কৰে সিমানেই উজ্জ্বল তাৰ উজ্জ্বলতাৰ কথা কৈছে মন কৰিব লগা শংখা পদ্ম হাতে ধৰি অৰ্থাৎ মোৰ প্ৰত্যেকজন ভকত পাৰিষদেই বকুণ্ঠত মোৰ দৰে শংখ চক্ৰ গদা পদ্ম ধাৰণ কৰে মোৰ আৱাস গৃহ যিদৰে সোণেৰে বনোৱা মোৰ আৱাস গৃহত যিদৰে লক্ষ্মী নামৰ এগৰাকী আছে মোৰ ভকত পাৰিষদসকলৰ গৃহটো তেনেকুৱাকৈ থাকিব লাগিব আছে মোৰ ভকত পাৰিষদসকলৰ আৱাস গৃহবিলাকো ৰতনেৰে বনোৱা মানে সোণেৰে বনোৱা মোৰ পৰিচৰ্যাৰ কাৰণে লক্ষ্মী আছে মোৰ ভকত পাৰিষদসকলৰ পৰিচৰ্যাৰ কাৰণে পদ্মিনী বেধি সেৱা কৰে জ্বলে যেন কুটি সুখী প্ৰত্যেকজন ভকতৰ আৱাস গৃহবিলাক যেন এক কোটি সূৰ্যসমূহ উজ্জ্বলিত প্ৰত্যেকজন ভকত পাৰিষদৰে গৃহে গৃহে একো একোৰাকী পদ্মিনী লক্ষণ সম্পন্ন আই আছে আছে কোনো পাৰ্থক্য নাই সখা মোৰ বকুণ্ঠ থান আৰু পৃথিৱী বন্দলৰ মাজত এটা পাৰ্থক্য আছে কি বকুণ্ঠতহেনো কেতিয়াও কোনোদিনে কালৰ প্ৰভাৱ নাই আৰু বকুণ্ঠত কেইটামান বস্তু নাই কি নাই লোভ নাই মোহ নাই ক্রোধ নাই কাম নাই কামনা নাই কিন্তু পৃথিৱী মণ্ডলৰ কি আছে মায়াৰ প্ৰভাৱ আছে কালৰ প্ৰভাৱ আছে লোভ আছে মহ আছে ক্ৰোধ আছে কাম আছে এতিয়া আমাৰ এই ভাগৰ নাম কি বুলি কোৱা হ'ব আমি কি বুলি কওঁ আমাৰ এই ভাগ যে চলি আছে ভাগত এই আমাৰ মহাপুৰুষৰ আৰ্হিত আমি যিভাগ ঠাইত বহি আছো যিভাগ গৃহত বহি আছো আপোনাৰ সমস্তজনক মিলাই এভাগৰ নাম এটা সুন্দৰ সৰ্বশ্ৰেষ্ঠ নাম এভাগ আমি কওঁ নহয় কি বুলি কওঁ বকুণ্ঠ বুলি কওঁ নহয় এইখনে বকুণ্ঠ বুলি কওঁ হয় নহয় এইখন বকুণ্ঠ এইখন দুই নম্বৰ বকুণ্ঠ প্ৰথম নম্বৰ বকুণ্ঠ হ'ল যিখন বকুণ্ঠ চৈধ্য ভুৱনৰ উদ্ধৰ বস্তু যি সৌৰজগতৰ কোনো সূৰ্যৰ পোহৰে গৈ তাত পোহৰ দিবগৈ দৰকাৰ নাই যিখন বকুণ্ঠ ধামত আমাৰ পৃথিৱী মণ্ডলত অগ্নিয়ে সিদ্ধ বনাবৰ কাৰণে অগ্নি ব্যৱহাৰ কৰাৰ নিচিনাকে তাত ভকত পাৰিখন আই মাতৃ সকলে কিবা অগ্নিৰ আশ্ৰয়ত সিদ্ধ বনাই খুৱাব দৰকাৰ নাই কেনেকুৱাকৈ বুলি কৈছে অ চন্দ্ৰ সূৰ্য যেন গৃহ জ্যোতি যেন বুলিয়ে কৈছে তাত সমস্ত আইসকল বহুত ধৰ্মক তাত গৈ পালে এনেকুৱা লাগে চন্দ্ৰৰ পোহৰৰ নিচিনাও লাগে কিন্তু চন্দ্ৰও নাই নহয় তাত সূৰ্যৰ পোহৰৰ নিচিনাও লাগে কিন্তু সূৰ্যও নাই নহয় কোনে পোহৰাইছে স্ব প্ৰকাশিত বকুণ্ঠ থানৰ দিব্য পৰম ধাম দিব্য বকুণ্ঠৰ মানে বস্তুৰ আশ্ৰয়ত প্ৰকাশিত হোৱা থান নহয় সেইকাৰণে আমাৰ কৃপালু গুৰুজনে ধ্যান বৰ্ণনত এই পদ কৃষাকীত এই কথাটো কৈছে চন্দ্ৰ সূৰ্য যেন গৃহ ৰজতীক বকুণ্ঠৰ গৃহবিলাকৰ পোহৰ নাজানি পক্ষী জাত দিনে ৰাতি য'ত প্ৰৱেশলৈ মানুহে দিনেই নে ৰাতিয়ে নে ধৰিবই নোৱাৰে গতিকে তেনেকুৱা স্বপ্ৰকাশিত পৰমধাম বকুণ্ঠ এক নম্বৰ বকুণ্ঠ আৰু সেই এক নম্বৰ বকুণ্ঠ ভগৱন্তই ভকত সমস্তৰ কাৰণে দয়া কৰি নিৰ্মাণ কৰি থৈছে সেই প্ৰথম বকুণ্ঠ সেই বকুণ্ঠৰ অধিপতি যিজন যিজন কৃষ্ণ বুলি আমি কওঁ সেইজন কৃষ্ণই এই পৃথিৱী মণ্ডলত এই ভাৰতভূমিৰ পূব প্ৰান্তত আমৰা সমস্ত অকণা অজ্বলা হালোৱা সজোৱা কণা কজা অসমবাসী ৰাইজক কৃপা কৰিবৰ অৰ্থে কৃপালৈ গুৰুৰূপে আৱিৰ্ভাৱ হ'ল শংকৰো পূৰ্ণ ব্ৰহ্ম কৃষ্ণ কৃষ্ণই যেতিয়া নেকি শংকৰ ৰূপে আমাক কৃপা কৰিবৰ কাৰণে অৱতীৰ্ণ হ'ল অৱতাৰ ধাৰণ কৰিলে তেতিয়াহ'লে সেই কৃপালু গুৰুজনে নিৰ্মাণ কৰা এই থানভাগৰ নাম বকুণ্ঠ থান নিশ্চিত আৰু এই বকুণ্ঠ ভাগকো সেই পলমধাম বকুণ্ঠৰ আৰ্হি নিৰ্মাণ কৰাৰ কাৰণে এই ভাগক দ্বিতীয় বকুণ্ঠ বুলি কোৱা হয় সেই প্ৰথম থান বকুণ্ঠত যিদৰে

আমাৰ ইয়াত যিমানসকল আই বাপ আমি বহি আছো কোনো মায়াৰ গণ্ডিত আমি বহি থকা নাই কোনোজনে নহ'লে মায়াক চিন্তা কৰি বহি থকা ইয়াত বহি থাকিব নোৱাৰে গুচি যাবই লাগিল ইয়াত যে বহি থাকিব পৰা হৈছে ইমান চাৰি ঘণ্টা পাঁচ ঘণ্টা একেৰাহে কেলে মায়ামুক্ত হৈ আপোনাৰখন বহি আছে ঠাইডোখৰ কি বকুণ্ঠ যে গতিকে প্ৰথম নম্বৰ বকুণ্ঠ থানৰ দৰে এই দ্বিতীয় বকুণ্ঠটো নাহি ঐতমায়া প্ৰথম নম্বৰ বকুণ্ঠত নাহি দৈত্য মায়া বুলি আছিল নহয় এতিয়া নাহি ঐতায়া বুলি ধৰক পৰা নাহি ঐতায়া কালৰ প্ৰভাৱ লোভ মোহ ক্ৰোধ কাম ইয়াত আমাৰ বা বহি থকা আই বাপসকলৰ মাজত কোনোবাজন বাপেক কোনোবাজন বাপক যেনিবা ব্যক্তিগতভাৱে সাংসাৰিক বিষয়বাসনাৰ তাৰণাত পৰি এদিন বেয়া পোৱা ভাল পোৱা পৰি আছিল আজি দেখিলে নহয় আই এগৰাকী আই এগৰাকী বহি আছেহি ঠিক কৰিম বাৰু ৰ এনেকুৱা এটা ভাৱ লৈ বহি থাকো নেকি ইয়াত ইয়াত আছে নি কোনোবা নাইতো থকা বাপসকলে আৰু শত্ৰুতা ভাৱত আছিল যেনো সেই বিৰোধী বাপজনক ইয়াত দেখাৰ লগে লগে এনেকুৱা এটা ভাৱ লৈ পুহি নাথাকে ঠিক কৰিম বাৰু ৰছো বকুন্ধ বকুণ্ঠৰ গুণ কি যি বকুণ্ঠ মায়াৰ প্ৰভাৱ নাই কালৰ প্ৰভাৱ নাই ইয়াতো আমাৰ মায়াৰ প্ৰভাৱ নাই ইয়াত আমি কেতিয়া আহিলো ইমান সময়লৈকে থাকিম কোনো ঠিকনা নাই

গুৰুৰূপে এইভাগ বকুণ্ঠৰ আৰ্হিৰে নিৰ্মাণ কৰাৰ কাৰণে আমাৰ এইভাগৰ নাম প্ৰকাশিত হৈছে দ্বিতীয় বকুণ্ঠ বহু সমস্ত মই এই কথাকেইটা এইকাৰণে ৰাখিলোঁ যিহেতু ব্ৰহ্মা প্ৰজাপতি ব্ৰহ্মাই ইন্দ্ৰাদি দেৱতাসকলৰ আগত বকুণ্ঠৰ বৰ্ণনা কৰি আছে বকুণ্ঠৰ সকলোবিলাক বৃক্ষই কলপতৰো বৃক্ষৰ নিচিনা সকলোবিলাক বৃক্ষলতাই হৰিভক্তি কৰিব জানিছিল সকলো বকুণ্ঠৰ পাৰিখেই ভকতেই ভগৱন্ত যেনেকুৱা তেনেকুৱা ভগৱন্তই যি যি পৰিধান কৰে ভকতেও পৰিধান কৰে আৰু ভগৱন্তৰ চিন্তাধাৰা যেনেকুৱা ভকতৰো চিন্তাধাৰা ঠিক তেনেকুৱা গতিকে সেই আৰ্হিৰে আমাৰ কৃপালগুৰুজনে আমাক এভাগ বকুণ্ঠ নিৰ্মাণ কৰি দিলে কাৰণে আজি আমাৰ কৃপালগুৰুজনৰ দ্বিতীয় বকুণ্ঠ ধামত আই মাতৃসকলক সমানে থান দিব পৰা হৈছে যিহেতু বকুণ্ঠৰ আৰ্হিৰে বকুণ্ঠ ধামতো আই মাতৃসকলৰ বৰ্ণনা আছে লক্ষী আছে তাত অনেক পদ্মিনী লক্ষণ সম্পন্ন আই মাতৃসকল পাৰিষদসকলৰ সেৱাৰ কাৰণে সদা সৰ্বদাই ৰত হৈ আছে তাত আইসকল আছে সেই আৰ্হিৰে এইভাগ বকুণ্ঠ কৃপাল গুৰুজনে নিৰ্মাণ কৰিছে কাৰণে আমাৰ বকুণ্ঠ ধাম এই দ্বিতীয় বকুণ্ঠ ধামতো বাপ সমস্তৰ সতে আই মাতৃসকলক সমানে কৃপা কৰিছে আৰু চাওকচোন আজি সেই বকুণ্ঠৰ আৰ্ধিলে আমাৰ আই মাতৃসকলে আপোনাৰ সময়ত পৰিচৰ্যা কৰা নাই নে বাৰু আমাক পৰিচৰ্যা কৰা নাই নে বাৰু আজি আমি কাৰ কিবা ইয়াৰ পৰা উঠি যোৱাৰ লগে লগে বন গৈছে একদম চাহ একাপ খাবলৈ গৈছে আপুনি কোনো চিন্তা কৰিবলৈ নাই চাহ পাই গ'ল বোলে জলপান এমুঠি খাওঁ পাই গ'ল বোলে সিদ্ধ পাই গ'ল বোলে নহয় কিবা এটা অসুবিধা হৈছে চাৰি চগৰাকী আয়ে আপোনাক সুধিলেই তামোলখন খাব নেকি আদি আদি এই পৰিচৰ্যাৰ সংস্কৃতিটো কৰ বকুণ্ঠ নাম আমাৰ প্ৰত্যেকজন বাপৰ গৃহে গৃহে আইসকলৰ যিটো বাপ জনাৰ প্ৰতি যিটো ঈশ্বৰ ভাৱনা গৰাকীৰ যিটো ভাৱনা এইটো কম ভাৱনা নাই আইসকলে বাপসকলক নিজৰ স্বামীক স্বয়ং দেওহেন ভাৱনা কৰা ঈশ্বৰ হেন ভাৱনা কৰা এই জ্ঞানটো বাপ সমস্ত আমাৰ লগত আছে নেকি আমি পাৰিম নেকি আমি নোৱাৰোঁ আই মাতৃসকলেহে পাৰে আই মাতৃসকলে কিমান শ্ৰদ্ধা কৰে বাপ সমস্তক কেনেকৈ যদি ভুলক্ৰমে বাপৰ নামটো কাঢ়ি পেলাই আইগৰাকীৰ মনটোত নিজৰ বৰ মোৰ যেন পাপ এটা হ'ল নেকি বাৰু মোৰ অপৰাধ হ'ল নেকি বাৰু ফটকে মানে নামটো কৰি পেলালো